যোনটো এপ্ৰিল মাহৰ অৰুণোদয় আঁচনি পইচা আপোনালোকৰ অলৰেডি বেংকৰ কাৰণে সোমাই গৈছে। আৰু ইউটিউবত আপোনালোকক লাইভ প্ৰুফ দেখুৱাম আৰু আপোনালোকক কেইটকা সোমাইছে সকলোবোৰ কম টেবিল সকলোকে চাব। এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই বন্ধুসকল, প্লিজ চেনেলটো ছাবস্ক্রাইব কৰক, লাইক কৰক। আৰু বন্ধুসকল যেতিয়ালৈকে সোমোৱা নাই, যদি বেংক একাউণ্টত কেনেকুৱা আপোনালোকক চেক কৰিব পাৰিব আপোনাৰ নিজৰ স্মাৰ্টফোনতে, আপোনাৰ যোনটো এপ্ৰিল মাহৰ কিস্তি বেংক একাউণ্টত সোমাইছে নাই সোমোৱা অৰুণোদয় আঁচনি পইচা, চ' আপোনালোকক কেনেকুৱা চেক কৰিব লাগিব সকলোবোৰ কম টেবিল সকলোকে চাই দিব। এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই, ফাৰ্ষ্ট অফ অল চেনেলটো ছাবস্ক্রাইব কৰি লওক। তো বলক ফাৰ্ষ্ট অফ অল লাইভ প্ৰুফটো দেখাই লওঁ। তো লাইভ প্ৰুফটো আপোনালোকে দেখিব পাব স্ক্ৰীণত, মই অলপ ড্ৰ লৈ আপোনাক ভালকৈ বুজাবলৈ চেষ্টা কৰিম। চ' আমি এতিয়ালৈকে সকলো আমাৰ যি চেনেলটো যে ছাবস্ক্রাইব কৰা, ফাৰ্ষ্ট অফ অল চেনেলটো ছাবস্ক্রাইব কৰি ল'ব, ছাবস্ক্রাইব কৰিলে লাভ হ'ব। চাওক বন্ধু, আপোনালোকৰ দেখি পাইছে 1000 সোমাইছে পইচা, অলৰেডি বৃদ্ধি হ'ব লাগিছিলে কিন্তু 1000 বেংক একাউণ্টত সোমাইছে আপোনালোকৰ। আৰু যিসকল সোমাইছে প্লিজ কমেণ্ট বক্সত কমেণ্ট কৰিবলৈ পাহৰি নাযাব, আৰু কোনো ডিষ্ট্ৰিক্ট হয় প্লিজ কমেণ্ট কৰিব, আৰু কেইটকা হয় সোমাইছে এইটো কমেণ্ট কৰিবলৈ পাহৰি নাযাব। চ' বন্ধুসকল, এইটো আপোনালোকে দেখিব পাইছে যোনটো অৰুণোদয় আঁচনি পইচা আপোনালোকৰ মই বেংক একাউণ্টটো হাইড কৰি দিছোঁ অলপ ইনফৰ্মেশ্যন দেখাবলৈ। এতিয়া আপোনালোকে ডেটটো চাওক, ডেটটো আপুনি 11 তাৰিখ দেখিব পাইছে, 11 তাৰিখ 4 মাহ যোনটো এপ্ৰিল মাহৰ কিস্তি, চ' বেংক একাউণ্টত অলৰেডি সোমাই গৈছে আপোনালোকে দেখিব পাইছে। চ' আপোনালোকৰ যোনটো 11 তাৰিখে আপোনালোকৰ অলৰেডি বেংক একাউণ্টত সোমাই গৈছে 1000 টকা বেংক একাউণ্টত সোমাইছে, কিন্তু বৃদ্ধি পাব লাগিছিলে, বৃদ্ধি নাপালে। তো নেক্সট মাহৰ পইচা আপোনালোকৰ বৃদ্ধি পাব পাৰে, তো আপোনালোকৰ টেনশ্যন ল'ব লাগে। আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰি ৰাখিব, আপোনালোকৰ লাইভ প্ৰুফ পাই থাকিব। যিসকল বন্ধুসকলে পাইছে প্লিজ কমেণ্ট বক্সত কমেণ্ট কৰক, পাইছে নে নাই পোৱা। আৰু বন্ধুসকল, আপোনালোকক এইটো ভিডিঅ' মই ক'ম যে আপোনালোকে বেংকত নোযোৱাকৈ আপোনালোকৰ কেনেকুৱা বেংক বেলেঞ্চটো চেক কৰিব পাৰিব। তো বন্ধুসকল, আপোনালোকে বেংকত নোযোৱাকৈ আপোনালোকৰ নিজৰ স্মাৰ্টফোনতে আপুনি চেক কৰিব পাৰিব। তো চিম্পল কি কৰিব লাগে, মই সকলোবোৰ কম টেবিল সকলোকে চাই থাকিব। আৰু বন্ধুসকল, আপোনালোকে বেংকত নোযোৱাকৈ যদি আপোনালোকে বেংক বেলেঞ্চটো চেক কৰিবলৈ বিচাৰে, মোৰ ডেস্ক্ৰিপশ্যন লিংক আছে, গুগল পে'টো ডাউনলোড কৰি লওক। ফাৰ্ষ্ট অফ অল গুগল পে'টো ডাউনলোড কৰি লওক, গুগল পে'টো ডাউনলোড কৰিলে আপোনালোকে অনলাইন আপোনালোকৰ নিজৰ যোনটো আপোনালোকৰ বেলেঞ্চ আপোনালোকে নিজে চেক কৰিব পাৰিব। তো বেংকত নোযোৱাকৈ আপোনালোকে বেলেঞ্চটো চেক কৰিব পাৰিব। তো চিম্পল আপোনালোকে কি কৰিব লাগে, মোৰ ডেস্ক্ৰিপশ্যন লিংক আছে, লিংকৰ পৰা ডাইৰেক্ট গুগল পে'টো ডাউনলোড কৰক। ডাউনলোড কৰাৰ পিছত কি কৰিব লাগে সকলোবোৰ কম। তো গুগল পে'টো ডাউনলোড কৰাৰ লগত এনেকুৱা এণ্টাৰপ্ৰাইজ পাব আপোনালোকে দেখিব পাইছে। চ' মোৰ ডেস্ক্ৰিপশ্যন লিংক আছে, লিংকৰ পৰা ডাউনলোড কৰি লওক। ডাউনলোড কৰিলে ইয়াতে আপোনালোকে অনলাইনত আপোনাৰ নিজৰ স্মাৰ্টফোনতে আপোনালোকৰ নিজৰ বেলেঞ্চটো চেক কৰিব পাৰিব। তো বন্ধুসকল, আপোনালোকে কি কৰিব লাগে সকলোবোৰ কম সকলোকে চাই থাকিব। চ' ইয়াত আমাৰ ইণ্টাৰ পিং আহিছে, চ' পিংটো মই মাৰি লৈছোঁ আৰু আপোনালোকক দেখাবলৈ চেষ্টা কৰিম ইয়াৰ পিছৰ প্ৰচেছটো। তো আপোনালোকে দেখি পাইছে লগ ইন হৈ গৈছে, লগ ইন হোৱাৰ লগে লগে এনেকুৱা এণ্টাৰপ্ৰাইজ আহিব আপোনালোকৰ দেখিব পাইছে। এনেকুৱা এণ্টাৰপ্ৰাইজ অহাৰ লগে লগে আপোনালোকে কি কৰিব লাগে সকলোবোৰ কম সকলোকে চাই দিব ভিডিঅ'টো। তো এনেকুৱা এণ্টাৰপ্ৰাইজ অহাৰ লগে লগে আপোনালোকে গম পায় আপোনালোকৰ নিজৰ বেলেঞ্চটো চেক কৰিবলৈ হ'লে চিম্পল আপোনালোক ভিউ একাউণ্ট বেলেঞ্চ অপশ্যনটো দেখিছে, তাত আপোনালোকে ক্লিক কৰিব লাগিব। মই আপোনালোকৰ ড্ৰটো লৈ পিনে ভালকৈ বুজাবলৈ চেষ্টা কৰিছোঁ। চ' আপোনালোকে চাওক, এই অপশ্যনটো দেখিছে, এই অপশ্যনটো আপোনালোকে ক্লিক কৰিব লাগিব। এই অপশ্যনটো আপোনালোকে যদি ক্লিক কৰি দিয়ে, চ' আপোনালোকে ইয়াত আপোনালোকক আকৌ বুজাই দিছোঁ চাওক, এইটো অপশ্যন আপোনালোকে ধৰিব লাগিব। এই ভিউ একাউণ্ট বেলেঞ্চ অপশ্যনটো দেখিছে, তাত আপোনালোকে ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকে ইউ পি আই পিনটো দি দিব, দি দিয়াৰ লগে লগে আপোনালোকৰ যোনটো বেংক বেলেঞ্চটো চেক কৰিব পাৰিব। তো আপোনালোকৰ মোৰ এতিয়ালৈকে যদি ডাউনলোড কৰা নাই, প্লিজ ডেস্ক্ৰিপশ্যনত লিংক আছে, লিংকৰ পৰা ডাইৰেক্ট গুগল পে'টো ডাউনলোড কৰক। ডাউনলোড কৰাৰ লগে লগে আপোনালোকে নিজৰ বেংক একাউণ্টত আপোনাৰ নিজৰ স্মাৰ্টফোনতে আপোনালোকে নিজৰ বেলেঞ্চটো চেক কৰিব পাৰিব। তো আপোনালোকে আপোনালোকে বেংকত নোযোৱাকৈ আপোনালোকৰ যোনটো বেংক বেলেঞ্চটো চেক কৰিব পাৰিব, চিম্পল। আৰু ইয়াত আপোনালোকে আৰু অফাৰ আছে, ইয়াত আপোনালোকৰ যদি ৰিচাৰ্জৰ পৰা আৰম্ভ কৰি আপোনালোকে সকলো ধৰণৰ কৰিব পাৰে। চ' গুগল পে' আপোনালোকে গম পায় কিমান ছিকিউৰিটি আছে। চ' গুগল পে'ত আপোনালোকৰ কোনো ফ্ৰডৰ কোনো চান্স নাই। চ' আপোনালোকে এনেকুৱা আপোনালোকৰ যোনটো বেলেঞ্চ, বহুতে কমেণ্ট কৰিছিল যে বেলেঞ্চটো কেনেকৈ চেক কৰিব আপোনালোকৰ মোবাইলৰ যোগেৰে। তো এইটো ভিডিঅ' আপোনালোকক গম পালে, নেক্সট ভিডিঅ' আপোনালোকক আৰু এটা ভিডিঅ' লৈ আহিম দিয়া কি কি এপছৰ যোগেৰে আপোনালোকে নিজৰ বেলেঞ্চটো চেক কৰিব পাৰিব আপোনালোকৰ বেংকত নোযোৱাকৈ। চ' বন্ধুসকল, আপোনালোকে কি কৰিব লাগে, মোৰ ডেস্ক্ৰিপশ্যন লিংক আছে, গুগল পে' ডাউনলোড কৰক। ডেস্ক্ৰিপশ্যন লিংকৰ পৰা ডাইৰেক্ট ডাউনলোড কৰক। ডাউনলোড কৰাৰ লগে লগে আপোনালোকে বনাছো পাই যাব, বনাছ কিবা এটা পাই যাব। আৰু বন্ধুসকল, আপোনালোকৰ বেংকত নোযোৱাকৈ আপোনালোকে বেংক বেলেঞ্চটো চেক কৰিব পাৰিব। তো বন্ধুসকল, আপোনালোকৰ কোনো ডিষ্ট্ৰিক্টৰ প্লিজ সোমাইছে নাই মই প্লিজ কমেণ্ট বক্সত কমেণ্ট কৰিবলৈ পাহৰি যাব। অলৰেডি মই আপোনালোকৰ লাইভ প্ৰুফটো দেখাই দিলোঁ যে কেইটকা সোমাইছে, অলৰেডি মই লাইভ প্ৰুফ আপোনালোকৰ দেখুৱাই থোৱা আছে যে কেইটকা সেইটো মাহৰ কিস্তি সোমাইছে। চ' সকলোবোৰ কৈ থোৱা আছে। চ' আৰু আপোনালোকে যদি এতিয়ালৈকে ডাউনলোড কৰা নাই গুগল পে'টো, প্লিজ গুগল পে'টো ডাউনলোড কৰি লওক। গুগল পে' ডাউনলোড কৰিলে আপোনালোকৰ বেংকত নোযোৱাকৈ আপোনালোকৰ ভিউ তাতে আপোনালোকে চেক কৰিব পাৰিব আপোনাৰ নিজৰ স্মাৰ্টফোনতে আপোনাৰ বেলেঞ্চটো। চ' এইটোৱে আছিলে। আৰু কিবা যদি আপোনালোকে কমেণ্ট বক্সত সুধিবলৈ আছে, আৰু আগৰ ইনষ্টলমেণ্টৰ পইচা পাইছে নাই পোৱা, ফেব্ৰুৱাৰী মাৰ্চলৈকে পইচা আপোনালোকে পাইছে নাই পোৱা, প্লিজ কমেণ্ট বক্সত কমেণ্ট কৰিবলৈ পাহৰি যাব। আৰু বন্ধুসকল, প্লিজ কমেণ্ট কৰিব কোনো ডিষ্ট্ৰিক্টৰ হয় আৰু কেইটকা এতিয়া বৰ্তমানলৈকে পালে সেইটো কমেণ্ট কৰিবলৈ পাহৰি যাব। বন্ধুসকল, সেইটো কমেণ্ট কৰিব যে আপোনালোকৰ কোনো ডিষ্ট্ৰিক্টৰ হয় আৰু কেইটকা বৰ্তমানলৈকে পালে। চ' আপোনালোকে দেখিব পাইছে যে আপোনালোকৰ অলৰেডি আপোনালোকৰ যোনটো এপ্ৰিল মাহৰ কিস্তি অলৰেডি বেংক একাউণ্টত সোমাই গৈছে, আৰু কেইটকা সোমাইছে, এইটো 1000 টকাই সোমাইছে। চ' আৰু কিবা যদি আপোনালোকৰ কনফিউজ আছে, প্লিজ কমেণ্ট বক্সত কমেণ্ট কৰিবলৈ পাহৰি যাব। নেক্সট ভিডিঅ' আৰু এটা ডিটেইল ভিডিঅ' লৈ আহিম দিয়ে আপোনালোকৰ কোন কোন ডিষ্ট্ৰিক্টত সোমাইছে পইচা। চ' হয় কোন কোন ডিষ্ট্ৰিক্টত পইচা সোমাইছে সকলোবোৰ ডিটেইল ক'বলৈ বিচাৰিম। সেইবাবে আপোনালোকে কি ক'বলৈ, মোৰ ডেস্ক্ৰিপশ্যনত যোনটো কমেণ্ট বক্স আছে, কমেণ্ট বক্সত প্লিজ কমেণ্ট কৰক যে আপোনালোকৰ কোন কোন ডিষ্ট্ৰিক্টত